প্ৰথমে মই সংগীতাই আপোনালোক সকলোকে এটা নতুন ভিডিঅ'লৈ স্বাগতম জনালোঁ। আজি আপোনালোকৰ কাৰণে পটেটো স্যান্ডউইচৰ এটা ৰেচিপি লৈ আহিছোঁ। এই ৰেচিপিটো একেবাৰে সহজ আৰু অতি কম সময়তে বনাব পাৰি। আপোনালোকে টিফিনৰ কাৰণেও এই ৰেচিপিটো বনাব পাৰে বা ব্ৰেকফাষ্টতো বনাব পাৰে। আহকচোন তেনেহ'লে বেছি দেৰি নকৰোঁ, আজিৰ ভিডিঅ'টোৰ মাজলৈ আমি আগবাঢ়োঁ। এতিয়া মই গেছত টাৱা এখন পাতি থৈছোঁ। টাৱাখন গৰম হোৱাত ইয়াতে মই অকণমান বাটাৰ যোগ কৰিছোঁ, সৰু চামুচেৰে এচামুচমান। বাটাৰৰ ঠাইত আপোনালোকে ৰিফাইন তেলো ব্যৱহাৰ কৰিব পাৰে। এতিয়া বাটাৰখিনি ভালদৰে গলিবলৈ দিম। গেছৰ ফ্লেমটো অলপ কমাই ৰাখিব, নহ'লে বাটাৰবিলাক সোনকালে জ্বলি যায়। এতিয়া ইয়াতে মই যোগ কৰিছোঁ মিহিকৈ কুটা অলপ পিঁয়াজ আৰু লগতে অকণমান জলকীয়াৰ পৰিমাণটো নিজৰ হিচাপত দিব। আৰু পিঁয়াজো বহুত বেছিকৈ দিয়া নাই, এফালমান দিছোঁ, ডাঙৰ পিঁয়াজ এটাৰ। এনেদৰে মিহিকৈ কাটি দিব। এতিয়া এইখিনি অকণমান সময় ভাজি থাকিম। ইয়াত আপোনালোকে অন্য পাচলিও যোগ কৰি দিব পাৰে, গাজৰ, কেপচিকাম এইবিলাক সৰুকৈ কাটি পেলাইও দিব পাৰে। পিঁয়াজখিনি অলপ সময় ভাজি লোৱাৰ পিছতে ইয়াত মই যোগ কৰিছোঁ সিজাই লোৱা আলু। ইয়াত মই এটা আলু সিজাই এনেদৰে পিটিকি লৈছিলোঁ। আৰু এতিয়া পিটিকি লোৱা এই আলুখিনিও অকণমান সময় ভাজি থাকিম কম জুইতে। ইয়াত মই অকণমান হালধি গুড়ি দি দিছোঁ ৰংটোৰ কাৰণে, আৰু দিছোঁ সোৱাদ অনুসৰি নিমখ। ইয়াত আপোনালোকে অন্য মছলা ব্যৱহাৰ কৰোঁ বুলিলেও কৰিব পাৰে। মই ইয়াত মছলা ব্যৱহাৰ কৰা নাই, একেবাৰে চিম্পুলকৈ বনাইছোঁ। আৰু এতিয়া গোটেইখিনি ভালদৰে লৰাই লৈ এনেদৰে কেইছেকেণ্ডমান কম জুইতে ভাজি থাকিম। এয়া আলুখিনি ভাজি লোৱা হৈ গ'ল। এতিয়া গেছৰ ফ্লেমটো অফ কৰি দিছোঁ আৰু আলুখিনি বাতি এটালৈ উলিয়াই লৈছোঁ। এইখিনি এতিয়া অলপ ঠাণ্ডা হ'বলৈ দিম। ইয়াত মই 4 পিচ ব্ৰাউন ব্ৰেড লৈছোঁ, আপোনালোকে হোৱাইট ব্ৰেডো ল'ব পাৰে। আৰু চেণ্ডউইচ যিমান বনাব বিচাৰে সেইটো হিচাপত ব্ৰেড আৰু আলুৰ পৰিমাণটো কম বেছিকৈ ব্যৱহাৰ কৰিব পাৰিব। আৰু এইফালে লৈছোঁ অলপমান টমেটো কেটচাপ। এতিয়া ব্ৰেড কেইপিছত এনেদৰে অকণমান টমেটো কেটচাপ সানি ল'ম চামুচৰ সহায়েৰে। এতিয়া ইয়াত আগতে ভাজি থোৱা আলুৰ মিশ্ৰণ অলপ দি লৈছোঁ। এনেদৰে 2 চামুচমানৰ জোখত মই দি লৈছোঁ। ব্ৰেড পিচ যিমান ডাঙৰ হয় সেইটো হিচাপত আপোনালোকে দি ল'ব। আৰু ইমানখিনি মিশ্ৰণেৰে মোৰ 2টা চেণ্ডউইচ ধুনীয়াকৈ হৈ গৈছে। তাৰপিছতে আলুখিনি এনেদৰে লাহেকৈ স্প্ৰেড কৰি দিব। একেদৰে বেলেগ এপিচ ব্ৰেডতো টমেটো কেটচাপ লগাই লৈছোঁ। ইয়াত আপোনালোকে টমেটো কেটচাপৰ ঠাইত এপিচত গ্ৰীণ চিলি চচো দিব পাৰে যদি বেছি জ্বলা হোৱাটো বিচাৰে। আৰু এনেদৰে টমেটো কেটচাপখিনি সানি লৈ এইদৰে ওপৰত অকণমান প্ৰেছ কৰি দিব। এতিয়া ছাইডত যিবিলাক আলু মিশ্ৰণ ওলাই আছে সেইখিনি চামুচৰ সহায়েৰে এনেকৈ আঁতৰাই দিছোঁ। এতিয়া আমি চেণ্ডউইচ দুটা টাৱাখনতে সেকি ল'ম। এয়া টাৱাখন পাতি থৈছোঁ, গৰম হোৱাত ইয়াতে অকণমান বাটাৰ লগাই লৈছোঁ। বাটাৰ ঠাইত আপোনালোকে ৰিফাইন তেলো দিব পাৰে, কিন্তু বাটাৰ দি বনালে টেষ্টটো বেছি ভাল লাগে। আৰু এতিয়া মই এটা চেণ্ডউইচ এনেকৈ দি দিলোঁ, গেছৰ ফ্লেমটো কমাই ৰাখিছোঁ। এতিয়া অকণমান আমি ৰঙচুৱা হোৱালৈকে 2টা ছাইড সেকি ল'ম। এয়া দেখিছে এটা ছাইডে ধুনীয়া কালাৰ এটা আহিছে আৰু খুব ক্ৰিস্পিও হৈছে। এতিয়া মই আৰু অকণমান বাটাৰ দি দিছোঁ। এনেদৰে ইলুটি শিলুটি কৰি ধুনীয়াকৈ সেকি ল'ব। এয়া 2টা ছাইডৰ পৰা ধুনীয়া ৰং এটা আহিলে এতিয়া মই নমাই ৰাখিছোঁ। ঠিক একেদৰে এইটো চেণ্ডউইচো সেকি ল'ম। চেণ্ডউইচকেইটা মই টিফিনত নিবৰ কাৰণে বনাইছিলোঁ, সেইবাবে অলপ ঠাণ্ডা হোৱাৰ পিছত এতিয়া টিফিনটোলৈ ভৰাই লৈছোঁ। আপোনালোকে মাজেৰে কাটি পেলাই তেনেদৰেও দিব পাৰে বা এনেকৈ গোটাকৈও লৈ ল'ব পাৰে। লগতে অকণমান টমেটো কেটচাপ লৈ লৈছোঁ। আশা কৰিছোঁ ৰেচিপিটো চাই ভাল পালে। যদি ভাল পালে ভিডিঅ'টো লাইক কৰিব, লগতে শ্বেয়াৰ কৰি দিব। আৰু যিসকলে চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই, ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি ৰাখিব। তেতিয়া আহিবলগীয়া ভিডিঅ'ৰ ন'টিফিকেশ্যনবোৰ আপুনি পাই থাকিব। আকৌ লগ পাম নতুন ৰেচিপিৰ সৈতে। ভিডিঅ'টো চোৱাৰ কাৰণে বহুত বহুত ধন্যবাদ।